নমস্কাৰ টাইম ইটৰ প্ৰত্যেকগৰাকী দৰ্শকক মই শ্ৰীয়ে স্বাগতম জনাইছো আৰু এই মুহূৰ্তত আপোনালোকক জনাব বিচাৰিছো এক গুৰুত্বপূৰ্ণ বাতৰি কিয়নো বৰ্তমান সময়ত কোভিডৰ ভয়াৱহ পৰিস্থিতি সমগ্ৰ দেশতে আৰু সেই পৰিস্থিতিৰ বাবে বহুতো লোক সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে অস্থি বিসৰ্জনৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে বহুতো লোক আৰু তেনে ক্ষেত্ৰতে এতিয়া অনলাইন অস্থি বিসৰ্জনৰ কিছু ব্যৱস্থা কৰা হৈছে কিন্তু কেনেদৰে সেয়া জনাইছো মই শ্ৰীয়ে টাইম ইটৰ প্ৰত্যেকগৰাকী দৰ্শকক অনলাইন অস্থি বিসৰ্জন কোভিড কালৰ বাবে বহুদিন ধৰি ঘৰতে পৰি ৰৈছে অস্থি অস্থি বিসৰ্জনৰ বাবে সংকটত পৰা পৰিয়াললৈ সকাহ অস্থি বিসৰ্জনৰ বাবে অনলাইনৰ এক যি ব্যৱস্থা কৰা হৈছে সেই ব্যৱস্থাত এতিয়া কিছু সকাহ পাব বহুতো পৰিয়ালে নতুনকৈ তৈয়াৰ কৰা হৈছে দিব্য দৰ্শন নামৰ এক ৱেবছাইট এই ৱেবছাইটত গৈ বুকিং কৰিব পাৰে অস্থি বিসৰ্জনৰ এক বিশেষ তাৰিখ বুকিং হোৱাৰ পিছত অস্থি ডাক বিভাগৰ জৰিয়তে গন্তব্য স্থানলৈ প্ৰেৰণ কৰা হয় সম্পূৰ্ণ ৰীতি নীতিৰে বিসৰ্জন কৰা হয় অস্থি আৰু লগতে অস্থি বিসৰ্জনৰ লাইভ চোৱাৰ সুবিধাও আছে সেই বিশেষ ৱেবছাইটটিত অস্থি বিসৰ্জনৰ পিছত ঘৰলৈ প্ৰেৰণ কৰা হয় গংগাৰ পবিত্ৰ পানীও উত্তৰ প্ৰদেশত লোৱা হৈছে অস্থি বিসৰ্জনৰ অনলাইন ব্যৱস্থা অনলাইনত এতিয়া অস্থি বিসৰ্জনৰ বাবে এই নতুন ব্যৱস্থা গ্ৰহণ কৰা হৈছে কিয়নো কোভিডৰ যিহেতুকে সমগ্ৰ ভাৰতবৰ্ষতে বৰ্তমান সময়ত ভয়াৱহ পৰিস্থিতি কোভিডত আক্ৰান্ত হৈ বহুতো লোক মৃত্যুৰ মুখত পৰিছে আৰু তাৰ পিছতে এনেকুৱা হৈছে যে এতিয়া অস্থি বিসৰ্জনৰ বাবেও পৰিয়ালৰ লোকসকলে বিভিন্ন সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে লকডাউন অথবা আংশিক লকডাউনৰ ঘোষণা কৰাৰ বাবে অস্থি বিসৰ্জনৰ বাবেও তেখেতসকল ওলাই আহিব পৰা নাই অথবা এঠাইৰ পৰা আন এটা ঠাইলৈ যাব পৰা নাই অস্থি পবিত্ৰ অস্থি বিসৰ্জনৰ বাবে আৰু তেনে পৰিস্থিতিতে এতিয়া নতুন এক ব্যৱস্থা আনি দিয়া হৈছে অনলাইন অস্থি বিসৰ্জনৰ বাবে উত্তৰ প্ৰদেশত এই অস্থি বিসৰ্জনৰ অনলাইন ব্যৱস্থা কৰা হৈছে য'ত আপুনি এক ৱেবছাইটৰ জৰিয়তে দিব্য দৰ্শন নামৰ ৱেবছাইটৰ জৰিয়তে বিশেষ এটি তাৰিখ বুকিং কৰিব পাৰিব আৰু তাৰ পিছতে সেই তাৰিখ বুকিং হোৱাৰ পিছত ডাক বিভাগৰ জৰিয়তে গন্তব্য স্থানলৈ প্ৰেৰণ কৰা হয় অস্থি আৰু সম্পূৰ্ণ ৰীতি নীতিৰে বিসৰ্জন কৰা হয় সেই অস্থি আৰু অস্থি বিসৰ্জনৰ আনকি লাইভ চোৱাৰো সুবিধা আছে সেই বিশেষ ৱেবছাইটটিত যি ৱেবছাইটটিৰ নাম হয় দিব্য দৰ্শন অস্থি বিসৰ্জনৰ পিছতে আনকি ঘৰলৈ প্ৰেৰণ কৰা হয় গংগাৰ পবিত্ৰ পানী এই বিশেষ ব্যৱস্থা কৰা হৈছে এতিয়া বৰ্তমান সময়ত উত্তৰ প্ৰদেশত যিহেতুকে সমস্যাৰ সন্মুখীন হৈছে বহুতো লোক আৰু তেনে পৰিস্থিতিত তেখেতসকলৰ এই সমস্যাৰ সমাধান কৰিবলৈ কিছু পৰিমাণে বহুতো লোকক সকাহ দিবলৈ এনেধৰণৰ অনলাইন ব্যৱস্থা কৰা হৈছে অস্থি বিসৰ্জনৰ আৰু এই পদক্ষেপ লোৱা হৈছে উত্তৰ প্ৰদেশত ৱেবছাইটটিৰ নাম হৈছে দিব্য দৰ্শন যি দিব্য দৰ্শন ৱেবছাইটত গৈ পেলাই বুকিং কৰি অনলাইন অস্থি বিসৰ্জনৰ লাইভ টেলিকাষ্টটো চাব পাৰিব পৰিয়ালৰ লোকসকলে